नमस्कार आपनलके प्रत्यक्ष करि আছে পিআই নিউজ সিপাঝৰ সমষ্টিত কংগ্ৰেছ পাৰ্টি কুলদীপ বৰুৱাক হাজাৰ হাজাৰ সমৰ্থকে উষ্ম আদৰণি জনায়। কুৰুৱাৰ পৰা দলীয় কৰ্মকৰ্তাসকলে বিশাল বাইক ৰেলীৰে আদৰণি জনায় কুলদীপ বৰুৱাক। আনহাতে ৰাইজৰ সহাৰি দেখি আচৰিত হৈ পৰে বৰুৱা। সকলো ৰাইজকে কংগ্ৰেছ দলক আদৰি লবলৈ সাংবাদিকৰ জৰিয়তে আহ্বান জনায় কুলদীপ বৰুৱাই। প্রার্থিত্ব লাভ করার পিছতে কংগ্রেস প্রার্থী কুলদীপ বৰুৱাক বিপুল আদরণি জনায় সমষ্টির হাজার হাজার রাইজে। কুরুয়ার দলীয় কর্মকর্তাসকলে বিশাল বাইক রেলীরে আদরণি জনায় কুলদীপ বৰুৱাক। আনহাতে রাইজর সহারি দেখি আচরিত হয়ে পড়ে বৰুৱা। সমষ্টিবাসী রাইজক কংগ্রেস দলক আদরি লোবলে সাংবাদিকৰ জৰিয়তে আহ্বান জনায় কুলদীপ বৰুৱাই। সিপাঝাৰক লৈ মোৰ বহুত সপোন আছে, কাৰণ সিপাঝাৰত কৰিবলগীয়া কাম বহুত আছে। কাম নাই হোৱা বুলি মই কোৱা নাই, কাম হৈছে, কিন্তু কিছুমান স্থায়ী কাম কৰিবৰ কাৰণে সিপাঝাৰত এতিয়াও প্ৰয়োজন আছে। কাৰণ সিপাঝাৰ সমষ্টি এটা শিক্ষিত মানৰ সমষ্টি, আৰু শিক্ষিত মানৰ সমষ্টি ইয়াত যদিও শিক্ষিত মানুহ বেছি, নিবনুৱা সমস্যা বেছি। নিবনুৱা সমস্যা সমাধান কৰিবৰ কাৰণে আমাৰ ইয়াত একো ব্যৱস্থা লোৱা হোৱা নাই। গতিকে মই ভাবোঁ ইয়াত কাৰিকৰী বিদ্যালয়, কাৰিকৰী প্ৰতিষ্ঠানৰ ইয়াত খুব দৰকাৰ, য'ত শিক্ষা গ্ৰহণ কৰি মানুহে আজিকালি কোম্পানীত চাকৰি গৈ পেলাই নিজৰ জীৱিকা উলিয়াব পাৰে। অকল গভৰ্ণমেণ্ট চাকৰি কৰি পেলাই আজিকালি খাব নোৱাৰে, কাৰণ গভৰ্ণমেণ্ট চাকৰি কমি আহিছে। এটা চাকৰি ওলালেও তাত কেলেংকাৰী হৈ পেলাই বন্ধ হৈ থাকে। গতিকে মই ভাবোঁ যে কোম্পানীত চাকৰি পাবৰ কাৰণে কাৰিকৰী শিক্ষানুষ্ঠানত শিক্ষা গ্ৰহণ কৰি পেলাই হায়াৰ ছেকেণ্ডেৰী বা মেট্ৰিক বা বি এ পাছ কৰাৰ পিছত কাৰিকৰী শিক্ষানুষ্ঠানত শিক্ষা গ্ৰহণ কৰি পেলাই গৈ এটা কোম্পানীত চাকৰি পাবৰ কাৰণে ল'ব সক্ষম হয়। গতিকে এই দিশত মই মনোনিৱেশ কৰোঁ। এইটো এটা মোৰ প্ৰধান মোৰ এটা সিপাঝাৰ উন্নয়ন, মোৰ নিৰ্বাচনী ইচ্যুটো সিপাঝাৰ উন্নয়ন। আৰু মই সিপাঝাৰ প্ৰাগ মচিবি চিন্থেটিক লিমিটেড, যিটো মিতপাই উদ্যোগ, এই বৃহৎ উদ্যোগটো পুনৰজীৱিত কৰিবৰ কাৰণে মই চেষ্টা চলাম। আৰু মই সজোৰে উত্থাপন কৰিম গুণ্ডা কুৰুৱা ব্ৰিজখনৰ, যাতে কিবা যিখন ব্ৰিজ আমাৰ তৰুণ গগৈ ডাঙৰীয়াই চেংচন কৰিছিল, সেই ব্ৰিজখন পৰৱৰ্তী সময়ত হিমন্ত বিশ্ব ডাঙৰীয়াই এইখন কুৰুৱাৰ পৰা উঠাই পেলাই নৰ্থ বডিলৈ লৈ গ'ল। গতিকে মই এই বস্তুটো ইচ্যুটো মই প্ৰধান ইচ্যু হিচাপে ল'ম, যিমান কাৰি মই সেইটো আগবঢ়াই দিব চেষ্টা কৰিম।